गुड मर्णिंग स्टूडेंट आम जोबार आगर क्लासबूर कि पढ़िल करपरा उंग लैके व्यंजन बर्ण समूह पढ़िल करपरा उंग लैके एक बर्णरे आरम्भ हुआ शब्द किसुमान पढ़िल छबिरे सहते ची हल और बर्ण समूह लिखो शिकिल आज आम उंगर पिछर पाँच बर्ण তাৰমানে দ্বিতীয় লাইনত থকা দুই নম্বৰ লাইনত থকা পাঁচটা বৰ্ণ আজি আমি পঢ়িম পঢ়িবলৈ শিকিম বৰ্ণকেইটাৰ নামবোৰ জানিম এইটো হৈছে উঙৰ পিছৰ বৰ্ণ ইয়াৰ নাম প্ৰথম ছ প্ৰথম ছ দ্বিতীয় ছ বৰ্গীয়া জ ঝ ণ্য কি পঢ়িলোঁ আকৌ পঢ়োঁহাচোন মোৰ লগে লগে তোমালোকেও মাতা প্ৰথম ছ দ্বিতীয় ছ বৰ্গীয়া জ ঝ ণ্য এই পাঁচটা বৰ্ণ আমি আজি পাঁচটা বৰ্ণৰ সৈতে চিনাকি হ'লোঁ প্ৰথম ছ দ্বিতীয় ছ বৰ্গীয়া জ ঝ ণ্য তোমালোকে মোৰ লগে লগে মাতিবলৈ যত্ন কৰিবা এতিয়া আমি এইকেইটা বৰ্ণৰে আৰম্ভ হোৱা ছবিৰ সৈতে ইয়াত যে আছে বৰ শব্দসমূহ এইবোৰ এইবিলাক পঢ়িম এয়া আমি উঙলৈকে এইটোলৈকে পঢ়িলোঁ এতিয়া আমি নেক্সট এয়া প্ৰথম স্বৰে আৰম্ভ হোৱা শব্দবোৰ পঢ়িম এয়া প্ৰথম স্বৰে আৰম্ভ হোৱা শব্দসমূহ পঢ়িম এইটো প্ৰথম স্ব প্ৰথম স্বৰ পৰা চৰাই এজনী চৰাই চৰাই শব্দটোৰ প্ৰথম বৰ্ণ প্ৰথম স্ব আকৌ এয়া চকী চকীৰ প্ৰথম বৰ্ণ প্ৰথম ছ চক আমি বৰ্ডত লিখা চক আৰু এয়া চকৰি চকৰি চৰাই চকী চক আৰু চকৰি এইকেইটা শব্দৰ প্ৰথম বৰ্ণটো হৈছে প্ৰথম ছ তাৰপিছত এতিয়া নেক্সট আমি পঢ়িম এইয়া দ্বিতীয় ছ এইটো দেখিছা নহয় এইটো দ্বিতীয় ছ এয়া হৈ গ'ল দ্বিতীয় ছ এইটো দ্বিতীয় ছ দ্বিতীয় ছৰ পৰা হৈছে ছোৱালী এইজনী ছোৱালী এই ছোৱালী শব্দটোৰ প্ৰথম বৰ্ণ দ্বিতীয় ছ চাবি দেখিছা নহয় চাবি ছাতি ছাগলী ছোৱালী চাবি ছাতি ছাগলী এই শব্দকেইটাৰ প্ৰথম বৰ্ণ দ্বিতীয় ছ তাৰপিছত আহিল এইয়া নেক্সট দ্বিতীয় স্বৰ পিছত আহিল এয়া বৰ্গীয়া জ এইটো বৰ্গীয়া জ বৰ্গীয়া জৰ পৰা আহিল এয়া চিনি পাইছে তোমালোকে জখলা এইডাল জখলা অসমীয়াত কয় জখলা ইংলিছত কি কয় লেডাৰ জখলা শব্দটোৰ প্ৰথম বৰ্ণ জ বৰ্গীয়া জ আকৌ আহিল জুই আমি স্বৰবৰ্ণ পঢ়োঁতে জুই আন এটা নাম পঢ়িছিলোঁ মনত আছেনে অগ্নি হয়নে নহয় অগ্নিক আমি জুই বুলিও কওঁ এয়া জুই শব্দটো প্ৰথম বৰ্ণ বৰ্গীয়া জ তাৰপিছত আহিল জাকৈ মাছ ধৰাৰ আহিলা এটা জাকৈ আকৌ জাতিলাও আমি আঞ্জা বনাওঁ বা মাহঁতে আঞ্জা বনায় এয়া জাতিলাও জখলা জুই জাকৈ জাতিলাও জাতিলাও এই শব্দকেইটাৰ প্ৰথম বৰ্ণ হৈছে বৰ্গীয়া জ তাৰপিছত আহিল এয়া ঝ এয়া ঝ ঝৰ পৰা হ'ল ঝৰ্ণা এই দেখিলা ঝৰ্ণা কি হয় ইংলিছত কি কয় ৱাটাৰফলছ এয়া ঝৰ্ণা ঝাৰু ঝাউবন আৰু ঝুমুৰ এইটো এটা ডান্স ঝৰ্ণা ঝাৰু ঝাউবন ঝুমুৰ এইকেইটা শব্দৰ প্ৰথম বৰ্ণ কি বৰ ঝ ঝ ঝৰ পৰা হৈছে ঝৰ্ণা ঝাউ ঝাউবন আৰু ঝুমুৰ তাৰপিছত আহিল নিয় ইয়াৰ নামটো কি নিয় নিয়টোৰ পৰা হৈছে এয়া জিয়া দেখিছেনে এজনী এজনী জিয়া জিয়া শব্দটোৰ প্ৰথম
নিয়য় আৰম্ভ নাই হোৱা দেই। নিয়য় যেনেকৈ উঙৰ পৰা আৰম্ভ নহয় শব্দ, ঠিক সেইদৰে নিয়ৰ পৰা শব্দ আৰম্ভ নহয়। এয়া দেখিছেনে দুই নম্বৰ থকা বৰ্ণটো নিয়, জিয়া। আকৌ চিঞৰ, চিঞৰিছে ল'ৰাটো, এই চিঞৰ শব্দটোৰ পৰা আমি এয়া মাজত পাইছোঁ নিয় বৰ্ণটো, হয়নে? নিয়ৰ পৰা আহিল জিয়া আৰু চিঞৰ। এয়া ভালদৰে পঢ়িবা, তোমালোকে ধুনীয়াকৈ কথাবোৰ মনত ৰাখিবা। আমি আজি কি কি পঢ়িলোঁ তেতিয়াহ'লে আকৌ এবাৰ পঢ়ি দিওঁ, মোৰ লগে লগে আকৌ এবাৰ তোমালোকে মাতি যাবা। এয়া প্ৰথম ছ, দ্বিতীয় ছ, বৰ্গীয়া জ, ঝ, নিয়। মোৰ লগে লগে মাতা, প্ৰথম ছ, দ্বিতীয় ছ, বৰ্গীয়া জ, ঝ, নিয়। অ'কে, ভালদৰে পঢ়িবা, বাৰে বাৰে অভ্যাস কৰিবা, কথাবোৰ মনত ৰাখিবলৈ যত্ন কৰিবা। বাই বাই।